জয়িন্দ জয় এখন টেকনিকেল গাম জব আপনিআ ইউটিউব চেনেললৈ স্বাগতম জনাই আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি গ্ৰেড ফ'ৰ গ্ৰেড ফ'ৰ এক্সাম পাঁচ জানুৱাৰী দুহেজাৰ তেইছ তাৰিখে কণ্ডাক্ট কৰিব য'ত ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ভিভা সেইটো ৰিগাৰ্ডিং অলৰেডি ভিডিঅ' আপলোড কৰা আছে যিহেতু বহুতো কুৱেশ্যন কোৱাৰী যে এইট পাছৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট কেনেধৰণে প্ৰভাইড কৰিব লাগিব লগতে উইথেল উইথেল কেণ্ডিডেটবিলাকে বেলেগকৈ ন'টিছ জাৰি কৰা হৈছে একৰ্ডিং টু নটিছৰ গাইডলাইনছৰ মতে কি কি ডকুমেণ্টছ প্ৰভ ভাইট কৰিবলৈ কি কি ডকুমেণ্টছ লগত লৈ যাব লাগিব সেইটো ৰিগাৰ্ডিঙত মই আজি এই ভিডিঅ'ত সম্পূৰ্ণ তথ্য দিব চেষ্টা কৰিম সেই গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব যোনবিলাক নতুনকৈ ভিউৱাৰ্চ আহিছে কাইলৈ ভিডিঅ'টো ছাবস্ক্ৰাইব লাইক আৰু লগতে বেল আকণটো প্ৰেছ কৰিব এনেধৰণৰ জব ৰিগাৰ্ডিং ভিডিঅ' কণ্টিনিউ পাই থাকিবলৈ তেনে মুখ্য কথালৈ ঘূৰি আহোঁ য'ত গ্ৰেড ফ'ৰৰ দুটা বিভাগ আছিল আপোনাৰ মে মেট্ৰিক প্লাছ এইচ এছ এল চি আৰু আপ টু এইট পাছ সেই দুটা ভাগত আচলতে পেপাৰ ওৱান পেপাৰ টু আছিলে পেপাৰটোত যোনবিলাক কেণ্ডিডেটছে কোৱালিফাই হয় অৱশ্যে সিহঁতৰ বহুতখিনি ডাউটছ আছে যে কি এইট পা সার্টিফিকেট আর মার্কশিট কেন প্রভাইড করি ওকে কিন্তু সেইবিল কেন্ডিডেটসে মেট্রিক ইয়ে হায়ার সেকেন্ডারি পাস হওয়ার পশতো মানে এই এইট লভেল পেপারটা কোয়ালিফাই করা হয়েছে সেইবিল বিশেষ প্রশ্ন আর বহুতখিনি কমেন্ট সেকশনত কমেন্টস করেছে মানে কমেন্টস রিপ্লাই দিব চেষ্টা কৰিলোঁ কিন্তু কমেন্টস রিপ্লাই ইমান সহজ নোহার কারণে স্পেশালি আজ এই ভিডিওটি আপলোড করছো ঠিক আছে প্রথম এই কথা জনা উচিত যে যুবিলা কেন্ডিডেটসে মেট্রিক ইয়া হায়ার পাস করা আছে সিহতক এই এইট পাসর সার্টিফিকার প্রয়োজন নহয় যিহেতু মেট্ৰিক পাছ এইট পাছ কৰাৰ কাৰণেতো মেট্ৰিক পাছ আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলা সেই গতিকে এইটো ইম্পৰ্টেণ্ট নহয় সেইটো ৰিগাৰ্ডিঙত মই নিয়েৰেষ্ট আপোনাৰ হেডমাষ্টৰ লগতো মই এইটো ডিচকাছ কৰি চালোঁ তেখেতৰ সেইটোৱে মন্তব্য যে একচুৱেলি সেইটো ইম্পৰ্টেণ্ট নহয় কিন্তু যোনবিলাক কেণ্ডিডেট মেট্ৰিক ফেইল টেন্থ ফেইল সেইবিলাক কেণ্ডিডেট এইট পাছ চাৰ্টিফিকেট প্ৰভাইড কৰিব সেইটো সকলোবিলাকত নহয় যোনবিলাক স্কুলত তেওঁ ষ্টাডি কৰিছিলে তাৰ ৰেকৰ্ড আছে সেইবিলাক স্কুলৰহে স্কুলতহে তেওঁক সেই এইট পাছ মেট্ৰিক এইট পাছৰ সার্টিফিক আর আপনার মার্কশিটব প্রভাইড কৰিব বাকি যি হায়ার সেকেন্ডেরি বা মেট্ৰিক পাস করা আছে আৰু এইট লেভেল আৰু কালিফাই করে করা ডকুমেন্টস প্ৰয়োজন নহয় তেওঁৰ মেট্রিক পাস আর হাই সেকেন্ডারি পাসই এনাফ ওকে সের ডাউট ক্লিয়ার বহুতর কনফিউজন আসলে কনফিউজন দৌড়ব চেষ্টা করল কিছু ইউটিউব কন্ট্রিউ বোর্ডই চলছে ভিতরে সোমাব নালে তোমালে লৈ যাবা কি বুলি কয় মেট্ৰিক পাছ আৰু হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট লৈ যাবা যদি সোধে এইটো বিষয়ত হেড মাষ্টাৰ আমাক প্ৰভাইড কৰা নাই হেড মাষ্টাৰক গাইডলাইন সেইটোৱে দিছে কি তুমি অলৰেডি ইউ হেভ অলৰেডি কোৱালিফাইড মেট্ৰিক এণ্ড হায়াৰ ছেকেণ্ডেৰী পাছ কৰা আছে সেই গতিকে এইট পাছ চাৰ্টিফিকেট নিদিয়ে বুলি কৈছে অ'কে বাকী যদি ইম্পৰ্টেণ্ট ইয়াৰ কিবা বিকল্প থাকে তেতিয়াহ'লে নিশ্চয় সিহঁতি কিবা ন'টিফিকেশ্যন চেবাৰ ফালৰ পৰা বা এছ এল আৰ চি ফালৰ পৰা জাৰি কৰা যাব ঠিক আছে আৰু নেক্সট আছে আণ্ডাৰটেকিঙৰ ডি ডিক্লেৰেশ্যন আণ্ডাৰটেকিং ডিক্লেৰেশ্যনটো এনেধৰণৰ হয় যোনবিলাক তথ্য তোমালোকে দাঙি ধৰিবা সেই সকলোবিলাক সত্য বুলি তোমালোকক ডিক্লেৰেশ্যন দিব লাগে যিহেতু বহুতৰ কনফিউজন আছিলে কি ডিক্লেৰেশ্যন অৰ্থাৎ আণ্ডাৰটেকিং কেনেধৰণৰ হ'ব সেইটো একো ভয় খোৱাৰ কথা নহয় তুমি যে ডকুমেণ্টছ দিছা ছাপ'জ এটা এক্সাম্পল কথা ক'ব মই চেষ্টা কৰোঁ য'ত আপোনাৰ গ্ৰেড ফ'ৰত আপোনাৰ গ্ৰেজুৱেশ্যনৰ কোনো এটা মানে কি একৰ্ডিং টু ৰুলচ ৰেগুলেশ্যন মানে গ্ৰেজুৱেশ্যনবিলাক এলিজিবল নহয় কিন্তু কিছুমানে গ্ৰেজুৱেশ্যন হোৱাৰ পাছতো তথ্যবিলাক লুকাই মেলি হায়াৰ ছেকেণ্ডেৰী দি পেলাই সিহঁতি পাছ কৰিছে সেই গতিকে সিহঁতি সেইটো নিজকে সিহঁতক আগতে কৈছে যদি তুমি সেইটো গোটেই টাৰ্মছ এণ্ড কণ্ডিশ্যন মানি ছাৰ তুমি ইয়াত গ্ৰেড ফ'ৰ কোনো এটা খেলি মেলি নাই কৰা ডকুমেণ্টছ এপ্লাই কৰোঁতে ছাপ'জ তুমি হায়াৰ ছেকেণ্ডেৰী দিছা গ্ৰেজুৱেশ্যন নাই দিয়া এনেধৰণৰ ভুল তথ্য নাই দিয়া বুলি নিজক এটা ডিক্লেৰেশ্যন বুলি ইয়াত দিব লাগিব ঠিক আছে সেইটোৱে ডিক্লেৰেশ্যন সেইটোৱে আণ্ডাৰটেকিং হয় অৰ্থাৎ ইয়াৰ বেলেগকৈ চেবাত আণ্ডাৰটেকিং ইয়াৰ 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 আণ্ডাৰটেকিং কেনেধৰণৰ হয় পাছত ইয়াত ন'টিছত দিব দেখিবলৈ পোৱা যাব তেতিয়াহ'লে মই ইয়াত ফিল আপ কৰি আপোনাক দেখাব চেষ্টা কৰিম সেই গতিকে ইয়াত ছাবস্ক্ৰাইব কৰি থ'ব বেলাইকনত প্ৰেছ কৰি থ'ব অ'কে সেইটো লৈ আপোনালোকে চিন্তা কৰিব নালাগে আৰু লগতে মুখ্য কথা যে উইথেল উইথেলবিলাকৰ বহুতখিনি এটা ইম্পৰ্টেণ্ট ইছ্যু হয় য'ত উইথেলবিলাকত ইয়াত কৰা কোৱা আছে কি ৰিটাৰ্ণ একজামিন এডমিট কাৰ্ড আৰু উইথেল কেণ্ডিডেটৰ কাৰ্ডবিলত লৈ আহিব লাগিব য'ত ৰিটাৰ্ণ এক্সামিন এডমিট কাৰ্ডটো আপোনালোকে চেৱা অনলাইনত গৈ পোৱা যাব নতুবা ডেছক্ৰিপশ্যন লিংক দিয়া থাকে তাতো চেক আউট কৰি আপোনালোকে এগেইন প্ৰিণ্ট কৰিব পাৰিব যোনবিলাকে প্ৰিণ্ট কৰা নাই আৰু উইথেলৰ এডমিট কাৰ্ডো তাতো পোৱা যাব সেইটো এটা লগত লৈ যাব লাগিব লগতে এডমিট পাছপৰ্ট ড্ৰাইভিং লাইচেঞ্চ যিকোনো ভোটাৰ আইডেণ্টি কাৰ্ড লগত লৈ যাব লাগিব এলং উইথ টু কপিজ পাছপৰ্ট ফটো লগত লৈ যাব লাগিব ডকুমেণ্টছ হিচাপে ঠিক আছে ফাৰ্ডাৰ তোমালোকক আকৌ ন'টিফিকেশ্যন ৰিলিজ হৈ যাব কেতিয়া কি কৰিব সেই এডমিট কাৰ্ড আপোনালোকৰ টুৱেণ্টি নাইন তাৰিখে ঊনত্ৰিছ ডিচেম্বৰ ৰিলিজ হৈ যাব সেইটো একৰ্ডিং মতে আপোনালোকে ফ'ল' আপ কৰিব অ'কে তাত কোনো এটা ভয়ৰ কাৰণ নহয় যোনবিলাক কিছুমানৰ মানে কি উইঠেল এক্স চাৰ্ভিচমেন বুলি আহি অহা দেখা পাইছোঁ কিছুমানৰ বহুতখিনি এটা ইছ্যুজ দেখাইছে সেইবিলাক সকলোৱে ফাইনত হৈ যাব ঠিক আছে মই আজিৰ আপডেট এয়ে দিব চেষ্টা কৰিলোঁ আৰু মেইনলি কিছুমানে এটা ইউটিউববিলাকত দেখিছোঁ এন অ' চি মেডিকেল সেইবিলাক হেডেক লৈ লাভ নাই পোনপ্ৰথমে ভিভাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কোৱালিফাই হোৱাৰ পাছত সেই এন অ' চি নন অবজেকচ চাৰ্টিফিকেট বা মেডিকেল কি কৰা হ'ব সেইবিলাক পৰৱৰ্তী ষ্টেপ হয় এই বৰ্তমান ষ্টেপত সেইবিলাক লৈ মাথা মাৰি লাভ নাই মেইনলি আপোনালোকে কেনেকৈ ফ'কাছ কৰে ঠিক আছে আই কণ্টেক্ট দি আপোনালোকৰ ডক ভিভাই দিয়া ডকুমেণ্টছবিলাক ডকুমেণ্টছ ভেৰিফিকেশ্যন কেনেধৰণে কৰিব লাগে সেইটো বিষয়ে আপোনালোকে এতিয়ালৈকে ফেচ কৰক আৰু ডকুমেণ্টছবিলাক কেনেধৰণে নিব লাগিব সেই গতিকে মই পৰৱৰ্তী এটা ভিডিঅ' আপলোড কৰিছোঁ মই কৰিম মানে কেনেধৰণে লৈ যাব লাগে আৰু চেল্ফ এটেষ্টে কপিবিলাকত কেনেদৰে গাঁঠিৰ এটা বেলেগকৈ ল'ব নিব লাগে এটা সুন্দৰ ভিডিঅ' মই দিব চেষ্টা কৰিম আজির আপডেট এই যদি ভিডিও ভাল লাগিছে সাবস্ক্রাইব লাইক আর শেয়ার লগতে প্রিয় বন্ধু বান্ধব শেয়ার করোক যা এলিজিবল আছে আসে আজিল জয় হিন্দ জয় অসম থ্যাংক ইউ ফর ওয়াচিং দি ভিডিও